এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ দিব ওলাইছো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দিশপুৰ থানাক গুছৰ ৰজু কৰাৰ নিৰ্দেশ দিছে ন্যায়ালয়ে সাংসদ আব্দুল খালেকৰ গুছৰটো ৰুজু কৰি নিৰপেক্ষ তদন্ত কৰি শীঘ্ৰে প্ৰতিবেদন দাখিল কৰাৰো ন্যায়ালয়ে নিৰ্দেশ দিছে গৰুখুটিৰ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ বিৰুদ্ধে সাংসদ আব্দুল খালেকে গুছৰ তৰিছিল দিশপুৰ থানাত আৰু সেই গুছৰ গ্ৰহণ কৰা নাছিলে বা সেই গুছৰ ৰুজু কৰা নাছিলে আদালতে বাৰম্বাৰ কৈ থকাৰ পাছতো ৰুজু কৰা নাছিলে অৱশেষত ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বৰপেটাৰ সাংসদজন আৰু এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে গুছৰ ৰুজু কৰি নিৰপেক্ষ তদন্ত কৰি প্ৰতিবেদন দাখিল কৰাৰ নিৰ্দেশ দিছে ন্যায়ালয়ে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে গুছৰ ৰুজু কৰাৰ নিৰ্দেশ SDJM আদালতৰ কামৰূপ মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতে দিশপুৰ থানাক আৰক্ষী থানাক দিছে এই নিৰ্দেশ সমগ্ৰ ঘটনাৰ নিৰপেক্ষ তদন্ত কৰি প্ৰতিবেদন দাখিল কৰাৰো নিৰ্দেশ ন্যায়ালয়ৰ সাংসদ আব্দুল খালেকৰ গোচৰৰ ভিত্তিত দিশপুৰ থানাক এই নিৰ্দেশ আদালতৰ 10 ডিচেম্বৰ 2021 তাৰিখে মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ বিৰুদ্ধে সাংসদগৰাকীয়ে গোচৰ তৰিছিল দিশপুৰ আৰক্ষী থানাই গোচৰ ৰুজু নকৰাত ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল সাংসদজন গৰুখুটিৰ উচ্ছেদৰ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল সাংসদ খালেকে আৰু এই গোচৰৰ ভিত্তিতে এই মুহূৰ্তত ন্যায়ালয়ৰ ফালৰ পৰা সমগ্ৰ গোচৰটো নিৰপেক্ষভাৱে তদন্ত কৰি প্ৰতিবেদন দিয়াৰ নিৰ্দেশ দিছে কামৰূপ মহকুমা যি ন্যায়ালয় আছে SDJM ন্যায়ালয়ৰ ফালৰ পৰা এই নিৰ্দেশ দিয়া হৈছে দিশপুৰ আৰক্ষীক আমাৰ হাতত এই মুহূৰ্তত অৰ্ডাৰ কপি আহি পৰিছেহি আমাৰ হাতত অৰ্ডাৰ কপি আহি পৰিছে আমি অৰ্ডাৰ কপি আপোনালোকক দিবলৈ দেখুৱাবলৈ চেষ্টা কৰিম আৰু এয়া হ'ল অৰ্ডাৰ কপি যোৱা 5 তাৰিখে নিৰ্দেশ জাৰি কৰা হৈছিল আৰু এই 5 তাৰিখৰ নিৰ্দেশৰ অৰ্ডাৰ কপি এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই আছোঁ এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছোঁ আৰু এয়া চাওক দিশপুৰ দ্য OC দিশপুৰ পুলিচ ইজ ডাইৰেক্টেড টু ৰেজিষ্টাৰ এ কেছ অন দ্য এলিগেশ্যন মেনশ্যন ইন দ্য কমপ্লেইনেণ্ট এণ্ড ইনভেষ্টিগেট দ্য মেটাৰ ফেয়াৰলি এণ্ড টু ছাবমিট দ্য ফাইনেল ফৰ্ম এট দ্য আৰ্লিয়েষ্ট এই কথা দিশপুৰ আৰক্ষী থানাক দিয়া হৈছে এই গোচৰ সাংসদ আব্দুল খালেকে দিছিল আৰু সাংসদ আব্দুল খালেকৰ গোচৰৰ ভিত্তিত এই মুহূৰ্তত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি নিৰপেক্ষ তদন্ত কৰাৰ নিৰ্দেশ দিছে মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতে সমগ্ৰ বিষয়ত ফোন লাইনত আমি সংযুক্ত হৈছোঁ সাংসদ আব্দুল খালেক মোৰ লগত ফোনযোগে সংযুক্ত হৈছে প্ৰথমে টাইম এটালৈ স্বাগতম জনাইছোঁ আপুনি যিটো গোচৰ দিছিল সেইটোৰ ওপৰত নিৰ্দেশ দিছে আৰু সমগ্ৰ বিষয়টো তদন্ত কৰিবলৈ দিছে কি ক'লে আদালতে আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ সাংসদ খালেক মই প্ৰথমে মহামান্য কামৰূপ জিলাৰ মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতৰ যি নিৰ্দেশ তাক স্বাগতম জনাইছো ন্যায়পালিকাৰ ওপৰত আমাৰ বিশ্বাস আছে গৰুখুটিৰ ঘটনাৰ পৰিপ্ৰেক্ষিতত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মৰিগাঁৱত যি প্ৰতিষেধৰ কথা কৈছিলে সেই কথা আমাৰ সামাজিক সম্প্ৰীতি বিনষ্ট কৰিব আৰু IPC ছেকশ্যন 153 বিৰোধী নিয়মমতে ডক্টৰ শৰ্মাৰ বিৰুদ্ধে গোচৰ ৰুজু হ'ব লাগে আৰু সেইকাৰণে মই মাননীয় মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এটা গোচৰ দিছিলোঁ দিশপুৰ থানাত দুৰ্ভাগ্যজনকভাৱে দিশপুৰ থানাই মোৰ গোচৰ পঞ্জীভুক্ত কৰা নাই পিছত মই DCPৰ ওচৰলৈ গৈছিলোঁ DCPৰ বিষয়টোত গুৰুত্ব দিয়া নাই শেষত উপায়ন্তৰ হৈ বাধ্য হৈ মই CGM কোৰ্টৰ দ্বাৰস্থ হওঁ আৰু SDJM কোৰ্টে কেছটো লৈ কেছটো ইতিমধ্যে ৰেজিষ্টাৰ কৰিবলৈ FIR ৰেজিষ্টাৰ কৰিবলৈ দিশপুৰ পুলিচক নিৰ্দেশ দিছে আৰু দিশপুৰ পুলিচক আৰু কৈছে যে তদন্ত কৰি ফাইনেল ৰিপৰ্ট আদালতত জমা দিব লাগে মই ভাবোঁ যে এইটো এটা আদালতৰ ঐতিহাসিক সিদ্ধান্ত ন্যায়পালিকাৰ ওপৰত আমাৰ আস্থা আছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ যি লেকামহীন মন্তব্য অনবৰতে ঘৃণা বিয়পাৰ যি কাম কৰি আছে মই ভাবোঁ আদালতে অকণমান হ'লেও তেওঁৰ মুখত লেকাম টানি দিছে এই যিটো গোচৰ ৰুজু কৰা নাছিল আমি আমি পূৰ্বতেও দেখা পাইছোঁ আপুনি বহুবাৰ এই কথা উল্লেখ কৰিছিলে এতিয়া ইয়াৰ পাছত কি ধৰণৰ আপোনাৰ প্লেন কি আছে আপোনাৰ কেনেকুৱা ধৰণৰ পৰিকল্পনা আছে কি কৰিব এতিয়া সমগ্ৰ বিষয়টো আদালতৰ বিচাৰাধীন
আদালতে ভবিষ্যতৰ কৰ্মপন্থা নিৰূপণ কৰিব কিন্তু এটা সাব হাংখৰ খালেক ডাঙৰিয়া ইয়া যেটো অৰ্ডাৰ কপি আমি পাই আছো বা অৰ্ডাৰ কপি যেটো দিয়া আছে তাত কোনো টাইম ফ্ৰেম দিয়া নাই যে ইমান দিনৰ ভিতৰত সাধাৰণতে আদালতে কয় যে দুসপ্তাহৰ ভিতৰত দিয়ক বা তিনি সপ্তাহৰ ভিতৰত দিয়ক বা এনেধৰণে কয় কিন্তু ইয়াৰ কোনো টাইম ফ্ৰেম দিয়া নাই কিন্তু আদালতে তেতিয়াহ'লে কি ক'ব আপুনি মই ভাবোঁ যে কিছুদিন তো আমি অপেক্ষা কৰিব লাগিব নহয় হয় আদালতে এটা নিৰ্দেশ দিছে সেই নিৰ্দেশ যদি পুলিচে মান্য নকৰে তাৰপিছত কি হয় সেই কথাটো আমি পিছত চিন্তা কৰিম বৰ্তমান আমাৰ আদালতৰ ওপৰত ন্যায়পালিকাৰ ওপৰত আস্থা আছে আমি কিছুদিন পৰ্যবেক্ষণ কৰিব লাগিব যদি একো নকৰে আমি আদালতক আকৌ জনাম হয় ঠিক আছে ধন্যবাদ জনাইছো আব্দুল খালেক আপুনি আমাৰ সৈতে ফোনযোগে সংযুক্ত হল ইয়াত দিল্লীৰ পৰা আব্দুল খালেক আমাৰ সৈতে সংযুক্ত হৈছিলে আৰু এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজটো আমি আপোনালোকক জনাই আছো যে সাংসদ আব্দুল খালেকে গৰুকুটি প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কৰা গোচৰৰ সন্দৰ্ভত যি গোচৰ মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ সন্দৰ্ভত যি গোচৰ তৰিছে সেই গোচৰৰ সন্দৰ্ভত এবাৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি তদন্ত কৰি প্ৰতিবেদন দিয়াৰ নিৰ্দেশ দিছে আদালতে 10 ডিচেম্বৰৰ মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছিল আৰু সেই মন্তব্যৰ বিৰুদ্ধে এবাৰ গোচৰ ৰুজু কৰিবলৈ সাংসদ আব্দুল খালেকৰ গোচৰ ৰুজু কৰিবলৈ নিৰ্দেশ ন্যায়ালয়ৰ